নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই ৰক্ষী বৰা, মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই এইটো কেকটো আইচিং কৰিব লৈছোঁ। কেকটো আইচিং কৰিবৰ কাৰণে মই কেকটো প্ৰথমতে বনাই অলপ ঠাণ্ডা হ'ব দিছোঁ। ঠাণ্ডা যিহেতু কেকটো হৈ গ'ল, এতিয়া মই সেইকাৰণে কেকটো তিনি ভাগত ভাগ কৰি লৈছোঁ। ভাগ কৰিবৰ কাৰণে মই এটা কাপোৰ চিলোৱা গুলিয়ে হয়, সেই গুলিটোৰ সহায়তে মই কেকটো ধুনীয়াকৈ তিনি ভাগত ভাগ কৰি লৈছোঁ। মানে চুৰীৰ সহায়তো কাটি ল'ব পাৰে, মই যিহেতু এই গুলিটোৱে কাটিবলৈ অকণমান মোৰ সুবিধা হয় আৰু, সেইকাৰণে মই সেইটোৱে কাটি লৈছোঁ। কাটি এতিয়া মই কেকৰ ভাগকেইটা আঁতৰাই ল'লোঁ, দুটা ভাগ। তাৰপৰা একেবাৰে শেষৰ ভাগত মই এতিয়া দিছোঁ চুগাৰ চিৰাপ। চুগাৰ চিৰাপটো মানে ধুনীয়াকৈ দি লৈছোঁ। ধুনীয়াকৈ মানে কি, আৰু অলপো শুকান অংশ থাকিব দিয়া নাই, একেবাৰে গোটেইটোতে মই তিয়াই লৈছোঁ মানে কেকৰ অংশটো। তেতিয়া মানে ক্ৰীমটোও ধুনীয়াকৈ লাগি যায় আৰু কেকটোও কোমল হৈ থাকে। কেকটো কোমল হৈ থকা মানে খাবলৈ সোৱাদ লগা, আৰু সেইকাৰণে মই ধুনীয়াকৈ চুগাৰ চিৰাপটো দি লৈছোঁ। চুগাৰ চিৰাপটো দি ইয়াৰ ওপৰতে মই দিলোঁ ক্ৰীম। ক্ৰীমটো দি মই লাহে লাহে প্লেট নাইফখনে ঘূৰাই দিলোঁ। ঘূৰাই দি তাৰ ওপৰতে দি দিছোঁ মই এইটো ষ্ট্ৰবেৰী ফ্লেভাৰ। ষ্ট্ৰবেৰী ফ্লেভাৰটো দি মই অলপ মিলাই দিলোঁ প্লেট নাইফখনেৰে। ষ্ট্ৰবেৰী ফ্লেভাৰটো আপোনালোকে ক্ৰীমখিনিৰ লগত মিক্স কৰিও ল'ব পাৰে, মই মিক্স কৰি লোৱা নাই, ওপৰতে দি এনেকৈ মিলাই দিছোঁ। মিলাই এতিয়া তাৰ ওপৰত মই এতিয়া আকৌ দ্বিতীয়টো ভাগ দি দিছোঁ। সেইটো ভাগতো মই ধুনীয়াকৈ চুগাৰ চিৰাপ দি লৈছোঁ। চুগাৰ চিৰাপ দি আকৌ তাৰ ওপৰতো মই এতিয়া ক্ৰীম দিছোঁ। ক্ৰীমটো মানে দি ধুনীয়াকৈ এতিয়া আকৌ মই মিলাই দিছোঁ। একেদৰেই দিছোঁ, প্ৰথম ভাগটো যেনেকৈ দিছিলোঁ সেনেকৈ এইটো ভাগতো দিছোঁ। তাতো মই এতিয়া দিছোঁ এইটো ষ্ট্ৰবেৰী ফ্লেভাৰ। বহুত বেছি দিয়া নাই, দিছোঁ আৰু অলপ। বহুত বেছি দিলেও যিহেতু খাই ভাল লাগিব বুলি ভাবি বহুত বেছি দি দিলেও কেতিয়াবা খাবলৈ ভাল নালাগে, সেইকাৰণে মানে জোখমতেই দিছোঁ আৰু। সেইটো দি মই ধুনীয়াকৈ প্লেট নাইফখনে আকৌ মিলাই দিছোঁ। মিলাই কিনাৰৰ ভাগটো মই অলপ মিলাই মিলাই গৈছোঁ। একেবাৰে ওপৰত মই এতিয়া শেষৰ ভাগটো দি দিছোঁ। শেষৰ ভাগটো মই কেকটো যিহেতু বনালে ওপৰৰ ভাগটো অলপমান ফুলি যায়, ফুলি যোৱাৰ কাৰণে ওপৰটো অলপ কাটি সমান কৰি লোৱা হয়। মই সমান কৰি লোৱা নাই, মই তেনেদৰে দি দিছোঁ। দি কিনি কিন্তু কিনাৰত মই অলপ অলপ ক্ৰীম এনেকৈ লগাই গৈছোঁ, তেতিয়া মানে মাজৰ ভাগটোৰ লগত কিনাৰৰ ভাগটো একে সমান হৈ যাব। আৰু যিহেতু সমান হৈ গ'লে ক্ৰীমটো লগাবলৈ অলপ সুবিধা হয়, সমানকৈ ক্ৰীমটো লগাব পৰা যাব। নহ'লে অলপ কিনাৰৰ জেগাত অলপ ক্ৰীমটো বেছি খাব আৰু মাজৰ জেগাত অলপ ক্ৰীমটো কম খাব, তেনেকুৱা হ'ব। সেইকাৰণে মই কিনাৰটোত অলপমান লগাই পিনি একেবাৰে ওপৰটো সমান কৰি লৈছোঁ। সমান কৰি লৈ তাতো এতিয়া মই সেই চুগাৰ চিৰাপ দি ল'লোঁ। দি এতিয়া ওপৰৰ ভাগটোত মই এতিয়া কেকটো মানে ফিনিচিং কৰিবৰ কাৰণে এতিয়া একেবাৰে শেষৰ ভাগটোত মই ক্ৰীম দিছোঁ। ক্ৰীমটো দি এতিয়া মই ধুনীয়াকৈ আকৌ প্লেট নাইফখনে এনেকৈ মিলাই মিলাই গৈ আছোঁ। ধুনীয়াকৈ এনেকৈ মিলাই গৈছোঁ আৰু। আৰু কিনাৰ ভাগটো এনেকৈ অলপ ক্ৰীম লগাই লগাই মিলাই ল'ম, তাৰপৰা একেবাৰে শেষত ফিনিচিংটো দিম। সেয়াই আৰু। আৰু আৰু কি মানে, আজিকালিতো কেকটো শিকিবৰ কাৰণে বহুত সুবিধাই হ'ল। ইউটিউবত আজিকালি চাৰ্চ কৰিলেই পোৱা যায়, ষ্টেপ বাই ষ্টেপ ধুনীয়াকৈ দেখাই দিয়ে চাৰ্চ কৰি ল'লে। শিকিবলৈ খুব সুবিধাই হ'ল, সেয়ে। আৰু খুব টানো নহয়, অকণমান ইজিয়ে আছে, কৰিলে কৰিলে অকণমান সহজ নিচিনাই লাগে। প্ৰথম দেখিলে মানে কিন্তু বহুত যেন টান, নোৱাৰিম নেকি সেনেকুৱা নিচিনা লাগে, কিন্তু কৰি থাকিলে অলপ হাতখনো যিহেতু আহি যায়, কৰিবলৈও মিহি আহি হৈ যায়, তেতিয়া কৰি কৰি তেতিয়া ভাল লাগে আৰু কৰি। এতিয়া মই কিনাৰটো মিহি কৰিবৰ কাৰণে লৈছোঁ এটা একাৰ্ট কভাৰ। একাৰ্ট কভাৰটোৱে ধুনীয়াকৈ মিহি কৰি দিছোঁ কিনাৰটো। কিনাৰটো অলপ মিহি হ'লে দেখিবলৈ ভাল দেখি, সেইকাৰণে সেইটোৱে মিহি কৰি দিছোঁ। ওপৰটো মিহি কৰিবৰ কাৰণে মই প্লেট নাইফখনেৰে মিহি কৰিম। প্লেট নাইফখন এতিয়া সেইকাৰণে অলপমান চাফা কৰি লৈছোঁ, ক্ৰীম চ্ৰীম লাগি থাকিলে যিহেতু ওপৰটো ধুনীয়াকৈ মিহি নহ'ব, সেইকাৰণে অলপ ক্ৰীমখিনি এৰুৱাই ল'লোঁ মোহাৰিয়ে। এতিয়া ওপৰটো লাহে লাহে মই প্লেট নাইফখন লগাই নিজৰ গাৰফাললৈ এনেকৈ টানি টানি ওপৰটো ধুনীয়াকৈ মিহি কৰি লৈছোঁ। মিহি কৰি এতিয়া ধুনীয়াকৈ মিহি হৈ গ'ল। ইয়াত এতিয়া এটাটো ডিজাইন দিব লাগিব, নহ'লে কেকটো দেখিবলৈ একেবাৰে বগা হৈ থাকিলেওতো ভাল নালাগে। ফুল চুল অলপ লগাই দিলেইতো ভাল লাগিব, সেয়ে মই এতিয়া কুলুত
গুলপিয়া রঙের অলপমান ফুড কালার দি পেনি গুলপিয়া রং করে লোসো আর তাতে কেকটো কিনারে কিনারে স্টার নুডলটো ব্যবহার করছো। স্টার নুডলটোরে মানে লাহে অল্প ক্রিমত হেঁচি এনেকে ঘুরে ঘুরে দিছো। এপা ধুনিয়াকে গোলাপর নিচিনা ডিজাইন এটা হয়েছে, দেখবলেও ভাল লাগিছে। আর এটা তলর অংশটো দেখবলে অল্প কিবা উকা উকা দেখার কারণে তাতো এটা সরু সরুকে ডিজাইন দি দিছো একটা নুজলে। আর এতিয়া মই ওপৰত নামটো মানে হেপি বার্থডে লিখি দিছো, হেপি বার্থডে আর নামটো লিখি দিছো। এনেকুৱা আজিকালি হেপি বার্থডে এনেকুৱা টেগ পায় হেনেকে লগাইও দিব পাৰে, কিন্তু বহুত দহ যেহেতু বগা হৈ আছে সেইকাৰণে তাতে লিখিয়ে দিছো। লিখি দিলে অকণমান ধুনীয়াও লাগে বাৰু, তাতে লিখি দিছো। এতিয়া কেকটো প্রায় সম্পূর্ণ হৈছে মানে হলে সম্পূর্ণ, অকমান গ্রিন কালার অল্প অল্প মাঝে মাঝে পাটর নিচিনাকে দি দিছো। এটা কেকটো সম্পূর্ণ হয়ে গেল। কেনেকুৱা লাগিলে কেকটো কমেন্টত জানাবো, যদিহে ভাল লাগে লাইক কমেন্ট শেয়ার করব আর চ্যানেলটো সাবস্ক্রাইব করব আর হে আৰু।